মোৰ ছোৱালীজনীৰ নাম ডেইজি মেধি। তাই ইউক্ৰেইনৰ টাৰ্নিপল নেশ্যনেল মেডিকেল ইউনিভাৰ্চিটিত মানে এইবছৰ নামভৰ্তি কৰিছে। অলৰেডি সিহঁতৰ ফাৰ্ষ্ট ছেমেষ্টাৰ কোৰ্চ শেষ হৈছে আৰু ফাৰ্ষ্ট ইয়েৰৰ দে। তাতে এতিয়া যিটো ৱাৰৰ যিটো চিটুৱেশ্যন হৈছে ৰাছিয়া আৰু ইউক্ৰেইনৰ যিটো মানে সংঘাত, এই সংঘাতটোৰ কাৰণে তাৰ যিটো পৰিস্থিতি, এই পৰিস্থিতিটোৰ কাৰণে আমি অলপ চিন্তিত হৈ আছোঁ। যদিও তেওঁলোকে থকা ইউনিভাৰ্চিটিখনত এতিয়ালৈকে তেনেকুৱা প্ৰভাৱ পৰা নাই বা ইউনিভাৰ্চিটিখনৰ এলেকাটোত সেই ধৰণৰ প্ৰভাৱ পৰা নাই, তথাপিতো বৰ্ডাৰ এলেকাৰ বহুখিনি ইউনিভাৰ্চিটিৰ ছাত্ৰ ছাত্ৰী ভাৰতলৈ ঘূৰাই পঠাইছে বুলি আমি গম পাইছোঁ বা নিজ নিজ দেশলৈ ঘূৰাই পঠাইছে বুলি গম পাইছোঁ। সেইধৰণে অন্যান্য নাগৰিকসকলকো নিজৰ দেশলৈ ঘূৰাই পঠাইছে। কিন্তু আমাৰ ছোৱালীয়ে এতিয়া যিটো ইউনিভাৰ্চিটিত পঢ়ি আছে সেই ইউনিভাৰ্চিটিৰ পৰা তেওঁলোকক এতিয়ালৈকে ঘৰলৈ ঘূৰি আহিবলৈ কোনো ধৰণৰ ইনষ্ট্ৰাকশ্যন দিয়া নাই। তাত এতিয়ালৈকে তেওঁলোকৰ অফলাইনৰ ক্লাছহে চলি আছে, কিন্তু যিকোনো এটা মুহূৰ্ততে তাৰমানে তেওঁলোকক হয়তো অফলাইন ক্লাছ অফ কৰি পেলাই অনলাইন ক্লাছ আৰম্ভ কৰিব আৰু তাৰপিছতে তেওঁলোকক দেশলৈ ঘূৰি আহিবলৈ হয়তো নিৰ্দেশনা দিব পাৰে। এই ধৰণৰ আলোচনা বিলোচনা তাত চলি আছে, কিন্তু চূড়ান্ত সিদ্ধান্ত এই পৰ্যন্ত দিয়া নাই। মই জানিবলৈ পোৱা মতে আজিও তেওঁলোকৰ এই সম্পৰ্কত এটা ডিছকাশ্যন আছে ইউনিভাৰ্চিটিত আৰু তাৰপিছত সন্ধ্যালৈকে আমি কি ইনফৰ্মেশ্যন পাওঁ সেই কথাটো এতিয়া ক'ব নোৱাৰোঁ। কিন্তু এতিয়া আমাৰ ভয় হৈছে যে যদি এটা বেয়া পৰিৱেশৰ সৃষ্টি হৈ যায় হঠাতে, কোন সময়ত ডিটোৰেট হৈ যায় তাকো ক'ব নোৱাৰি, তেতিয়া আমি কি ধৰণে তেওঁলোকক মানে নিজ দেশলৈ ঘূৰাই আনিব পাৰিম বা নিৰাপদে তেওঁলোকক আমি ঘূৰাই আনিব পাৰিম, সেই ধৰণৰ চিন্তা চৰ্চা কিছুমানেই আমাৰ মনত অলপ ক্ৰিয়া কৰে। এনেও ইমান দূৰত যেতিয়া ছোৱালীজনী আছে আমাৰ এটা মানসিক চিন্তা থাকি তো সেই ধৰণৰ সমস্যাটো হৈছে। ফ্লাইটৰ ভাড়া চাহ বাঢ়িছে, ইতিমধ্যে আমি জানিব পৰা মতে ইণ্ডিয়া গভৰ্ণমেণ্টে ইতিমধ্যে 3খন বিশেষ বিমানৰ ব্যৱস্থা কৰিছে বুলি খবৰ পাইছোঁ। সেই ধৰণৰ চিটুৱেশ্যন এটা হৈ আছে। অসম চৰকাৰৰ জৰিয়তে আহ্বান জনাবলৈ আমাৰ এটাই যে যদি কিবা বেয়া পৰিস্থিতিৰ উদ্ভৱ হয়, হঠাৎ যদি যুদ্ধ চলি যায়, কমিউনিকেশ্যন অফ হৈ যায়, তেনেকুৱা এটা সময়ত যাতে আমি বিপদত পৰিব লগা নহয় বা তেনেকুৱা সময়ত যাতে উদ্ধাৰৰ কাৰণে কিবা বিশেষ ব্যৱস্থাৰ আয়োজন কৰে, সেই ধৰণৰ এটা আহ্বান চৰকাৰলৈ আমি জনাব বিচাৰোঁ। মোৰ ছোৱালীৰ লগত একেলগে ইয়াৰ পৰা যোৱা এইটো বেষ্টত সেইখন ইউনিভাৰ্চিটিত 6 নে 7 আছিলে, একেলগে যোৱা 6-7 গৈছে। কিন্তু তেওঁলোকৰ ছিনিয়ৰ বেষ্টৰ ষ্টুডেণ্ট আছে তাত। মুঠতে সেইখন ইউনিভাৰ্চিটিত মই জনামতে 50 জনৰ ওপৰত হ'ব পাৰে, এনেকুৱা আৰু 50-60 জনৰ ভিতৰত থাকিব।